red onion black seed shampoo aru hair conditioner aise edut dekhisen hoy Namaskar, bondhu bondhu call moisi aibago simasike assam channel tu notun eta video loi swagatam janaisu aru mani notun ta sponsorship paisu aru sponsorship tu kor pura paisu aru kon tu brand er pura paisu aru moi sponsorship hu mu kenadore pao aru kenadore sponsorship lawa pari apnariko tar bikhoye janie paribo mu ei video tu aru video tu ekhole sai boli akha rakhile bohute help আপোনালোকৰ বাবে বহুত সহায়ক হ'ব ভিডিওটো আৰু ভিডিওটো একেলগে চাই দিব আৰু প্ৰডাক্টটো কি আহিছে আপোনাক দেখাবলৈ চেষ্টা কৰো দেৰি নকৰি বলক ভিডিওটো আজি আৰম্ভ কৰি দিওঁ আৰু ভিডিওটো একেলগে চাই দিব বুলি আখা ৰাখিলো আৰু এইটো দেখিছে ৱাও স্কিন সায়েন্স প্ৰডাক্ট দ্যাট ইয়ৰ হেয়ার এণ্ড স্কিন উইল লাভ দেখিছেনে এইটো স্কেন কৰি আপোনালোকে চাব পাৰে স্কেন কৰিলে গোটেইখিনি ডিটেইলস ওলাই যাব আৰু এইটো হৈছে এইটো মোৰ নামত আহিছে ঠিক আছে এইটো মোৰ এড্ৰেছটো এইটো মোৰ নামত আহিছে আৰু এতিয়া মই আপোনালোকক খুলি দেখাবলৈ চেষ্টা কৰিম এনেদৰে মই এখন কেঁচি লৈছোঁ আৰু কেঁচিখনে এনেদৰে কাটি দিছোঁ এইটো এনেকৈ আহিছে বস্তু এই ৰাখিছে নহয় ৱাও স্কিন সায়েন্স হেল্ডি হেয়াৰ কেয়াৰ কিট ৰেড অনিয়ন বেল হেল্থ Wow Skin Science Healthy Hair Care Kit Red Onion Black Seed Oil Shampoo Red Onion Black Seed Oil Hair Conditioner Listen Red Onion Black Seed Shampoo aru Hair Conditioner aise edut listen hoy edu ইয়াত লিখা আছে হাউ টু ইউজ দিছ কিট ষ্টেপ বাই ষ্টেপ দেখাই আছে ষ্টেপ ওৱান ষ্টেপ টু কেনেদৰে কণ্ডিশ্যনাৰ এপ্লাই কৰিব লাগিব কেনেদৰে শ্বেম্পু এপ্লাই কৰিব লাগিব সকলোখিনি ইয়াত ডিটেইলছত ধুনীয়াদৰে ধুনীয়াকৈ দিয়া আছে এই বাকচটোত আৰু ইয়াত ৱাও স্কিন সায়েন্স হেল্থি হেয়াৰ কেয়াৰ কিট ইয়াত আপোনালোকে কিখিনি আপোনালোকৰ বেনিফিটছখিনি লিখা আছে কি কি হ'ব ইয়াৰ দ্বাৰা ৰেড অনিয়ন এণ্ড চিড অইল এক্সটেক ব্লেক চিড অইল এইখিনিৰ পৰা আপোনালোকৰ হেয়াৰ কেনেদৰে গ্ৰ'থ হ'ব চুলি সৰোৱা বন্ধ কৰাৰ লগতে আপোনাৰ চুলিৰ সকলো সমস্যাখিনি সমাধান কৰিব পাৰিব ইয়াত সকলোখিনি ডিটেইলছত দিয়া আছে এইটো দেখিছে নহয় এইটো হৈছে কণ্ডিশ্যনাৰ ৰেড অনিয়ন ব্লেক চিড অইল হেয়াৰ কণ্ডিশ্যনাৰ এইটো হৈছে শ্বেম্পু আপোনালোকে ভিডিঅ'টো নিশ্চয় দেখিলে কি কি প্ৰডাক্ট আহিছে মোৰ স্পনচাৰশ্বিপটোৰ আৰু কোনটো ব্ৰেণ্ডৰ পৰা আহিছে সকলোবিলাক গম পালে আৰু আপোনালোকে স্পনচাৰশ্বিপ ল'বলৈ হ'লে আপোনালোকৰ মিনিমাম 500 ভিউ লাগিব আৰু 1K ছাবস্ক্ৰাইবাৰ লাগিব আৰু আপোনালোকৰ যেতিয়াই এটা কোম্পানীৰ পৰা বা এটা ব্ৰেণ্ডৰ পৰা আপোনালোকৰ মেইল আহিব আৰু এটা স্পনচাৰশ্বিপ পোৱাৰ পিছত আপোনালোকে স্পনচাৰশ্বিপ পাই থাকিব আপোনালোকে এইটো 100% চিয়'ৰ আৰু মই পাই আছোঁ ইটোৰ পিছত সিটো স্পনচাৰশ্বিপ আৰু বহুতেই ভাল লাগিছে আৰু যিবিলাক কোম্পানীৰ পৰা আৰু যিবিলাক ব্ৰেণ্ডৰ পৰা স্পনচাৰশ্বিপবিলাক পাইছোঁ আৰু বহুতেই ভাল ভাল ব্ৰেণ্ডৰ পৰা অফাৰ পাইছোঁ স্পনচাৰশ্বিপবিলাক পাই ল'বলৈ পাই বহুতেই সুখী হৈছোঁ ৱাও এটা বহুতেই এটা ভাল ব্ৰেণ্ড বুলি ক'ব লাগিব এতিয়া বহুত মানুহে ব্যৱহাৰ কৰি আছে ইয়াৰ প্ৰডাক্ট আৰু ইয়াৰ প্ৰডাক্টবিলাক ব্যৱহাৰ কৰি বহুতেই ভাল ফল লাভ কৰিছে আৰু আপোনালোকেও এই প্ৰডাক্টটো ব্যৱহাৰ কৰি চাওক আৰু ব্যৱহাৰ কৰি যদি ভাল পায় নিশ্চয় এটা কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে কমেণ্ট কৰিলেহে মই ভিডিঅ'বিলাক বনাবলৈ ভাল পাওঁ আৰু কমেণ্ট কৰিবলৈ আশা ৰাখিলোঁ আৰু মই এই প্ৰডাক্টটো ব্যৱহাৰ কৰিম আৰু আগতেও কৰিছোঁ আগতে কৰিছিলোঁ যদিও আগতে নিজে কিনি ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া আৰু নিজে এটা ব্ৰেণ্ডৰ পৰা অফাৰে পাই গৈছোঁ আৰু বহুতে ভাল লাগিছে সেইটো কাৰণে আৰু আপোনালোকেও এইটো কিনি পেলাই ৱাও ৰেড অনিয়ন আৰু ব্লেক চিড
এই শ্যাম্পু আর কন্ডিশনারটা ব্যবহার করবো পারে এই ফ্লিপকার্টতো পাই যাব আপনাদের সার্চ করলে অ্যামাজনতো পাব আপনাদের মিশোত আপনাদের সকলতে এই ব্র্যান্ডটো পাই যাব আপনাদের সার্চ করে মাথু অর্ডার করলেই হল আর আজিলে ভিডিওটি ইমানে আজির ভিডিওটি যদি ভাল পালে নিশ্চয় লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করবল নাপাহরো বেল আইকনটো প্রেস করে দিব আর আজিলে ইমানে নতুন ভিডিও এটালো এক পুনর অহার আশার আপনাদের যেতালে ভালো থাকুক তার কামনার আজিলে ভিডিওটি সামরণি মারিছো গাইজ বাই বাই।